नमस्कार आपनालोक सकलोके पुनर्बार स्वागतम जनाइछो माइ मजिद बन्धुसकल पलकते चाहक आज नौटा गुरुत्वपूर्ण खबर। प्रथम तो खबर नागरिकत्व संशोधनी आईन चमुक काक लय डांगर खबर का विरोधी संग्राम अंत पड़ा ना पुनर जागिब लागिब अखोमिया जाति एक मंतव्य राज्य विशिष्ट बुद्धिजीवी डॉक्टर हिरेन गोहाइर। राज्य पुनर आरम्भ हर दिखे का आंदोलन और यह सन्दर्भ 12 डिसेम्बर गुवाहाटी अनुषित हम प्रतिबादी सभा सहक पक्ष का कार्यकरी कर हुंकार दी थकार मजते एक संबदम सम्बोधन कर नागरिकत्व संशोधनी आईन चमुक का विरोधी समन्वय समितिये एक संबदम सम्बोधन कर राज्य विशिष्ट बुद्धिजीवी डॉक्टर हिरेन गोहाइये कैसे राइजक जाननी दी संग्राम अंत पड़ा ना অসমীয়া ৰাইজে যদি নিজৰ ভাষা নিজৰ জাতি আৰু নিজৰ ঐতিহ্য ৰক্ষা নকৰে তেন্তে কোনে কৰিব এই প্ৰশ্ন ৰাজ্যৰ বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হিৰেণ গোহাঁইৰ। তেওঁ লগতে কয় যে তেওঁলোকে আমাক হুংকাৰ দিছে কা কাৰ্যকৰী কৰা হ'ব। ৰাইজক আহ্বান জনাইছো সংগ্ৰামৰ বাবে পুনৰ সাজু হওক। নামঘৰে নামঘৰে 2,50,000 টকা দি সেই সত্য ঢাকিব পৰা নাযায়। এয়া সরকারে স্পষ্ট করে দিছে যে তেওঁলোকৰ উদ্দেশ্য অসমীয়া জাতির পূর্বর মর্যাদা হেক করে দিয়া। তেওঁ লগতে কয় যে এই আন্দোলন অসমীয়া ভাষা জাতির হকে অসমীয়া জাতি জাগিব লাগিব। উল্লেখযোগ্য যে 12 ডিসেম্বরত 5 শহীদক শ্রদ্ধাঞ্জলি জনাই আয়োজন করা হয়েছে এক বিশাল প্রতিবাদী সভা আর এই সভাতেই সেই শহীদক শ্রদ্ধাঞ্জলি জানাবলৈ আমন্ত্রণ জানানো হয়েছে বিরোধী দলের কেইবাগৰাকী নেতাক। এফালে কা কার্যকরী করার ক্ষেত্রে সরকারের স্থিতি আর আনফালে বিরোধীর কা বিরোধী স্থিতিয়ে বহু প্রশ্ন উত্থাপন করেছে। রাজ্য পুনের হব নাকি কা বিরোধী আন্দোলন? লোকসভা নির্বাচনের পূর্বে পুনের জ্বলি উঠিব নাকি রাজপথ? আর অপেক্ষা মাতো সময়লৈ। সময়ত দেখা যাব কা বিরোধী আন্দোলনে বাধা দিব পারে নাই কা কার্যকরী হওয়ার। পরবর্তী খবর বিশ্বর মানব জাতিলৈ অখনি সংকেত। কোভিডৰ পিছত বিশ্বত দেখা দিছে আন এবিধ নতুন ভাইরাস আৰু এই ভাইরাসক লৈ হঠাৎ হাহাকার লাগিছে সমগ্র বিশ্বত। এই নতুন ভাইরাসৰ উৎপত্তিস্থল চীন। চীনত দেখা দিছে নিউমোনিয়া সদৃশ এক এবিধ বিশেষ রোগ আৰু এই রোগবিধে এতিয়া বিশ্বৰ আন আন প্ৰান্তলৈ বিয়পি পৰিছে আৰু শেহতীয়াভাৱে ভাৰত চৰকাৰে এই সন্দৰ্ভত জাৰি কৰিছে বিশেষ নিৰ্দেশনা। কেইবাটাও নীতি নিয়ম বান্ধি দিছে ভাৰত চৰকাৰে। কি নীতি নিয়ম বান্ধি দিছে চাওঁ আহক। কোভিডৰ পিছত চীনৰ পৰা বিয়পিছে আন এটা বিশেষ বেমাৰ আৰু যিকোনো মুহূৰ্তত এই ৰোগ বিয়পিব পাৰে অন্য দেশলৈ। চাইনিজ নিউমোনিয়াই লৈছে ভয়ংকৰ ৰোগ। সম্পূৰ্ণ কোভিডৰ দৰে লক্ষণ এই চাইনিজ নিউমোনিয়াৰ আৰু এই সন্দৰ্ভত বা ইয়াৰ পৰা ৰক্ষা পাবলৈ সাৱধানে ৰাখক আপোনাৰ শিশু আৰু বয়োজ্যেষ্ঠ লোকসকলক। এই রোগে সহজতে আক্রমণ করে শিশু আর বয়োজ্যেষ্ঠ লোকসকলক। কা সর্দি জ্বর হয়ে আছে যদি আপনি ততাতয়াক চিকিৎসকর কাষ চাপক কেন কা সর্দি জ্বর হয়েছে এই রোগর প্রধান লক্ষ্য। লগতে জনসমাগমের পৰা দূরত থাকি মানি চলক কেইটামান বিশেষ নিয়ম। কি নিয়ম মানি চলিব চাওঁ আহক। আপনি সদায় মুখত পরিধান করক মাস্ক। লগতে সঘনাই সেনিটাইজ করক আপনার হাত দুখন। পরিষ্কার করে রাখক আপনার শরীর। কিন্তু এই রোগক লৈ আপনি চিন্তিত হওয়ার প্রয়োজন নাই কেন এই মুহূর্তলৈকে ভারতত ধরা পড়া নাই কোনো রোগী। মাত্র আপনি সাবধানে থাকক আর নিজকে সুস্থ করে রাখক এই নির্দেশনা জারি করেছে ভারত সরকারে। পরবর্তী খবর রাজ্যত পুনের এনকাউন্টার। এইবার ধিঙত অপরাধীক লক্ষ্য করে অসমারক্ষীর গুলিচালনা। ধিঙর ব্রহ্মপুত্রর মুসলিম সাপুরীত গুলিচালনা অসমারক্ষীর আর এই গুলিচালনার ঘটনাত গুলিবিদ্ধ হয়েছে মাতাব্বর আব্দুল রফিক। উল্লেখযোগ্য যে মুসলিম সাপুরীত দুই মাতাব্বরের মাজত হয়েছিল ভূমিকেন্দ্রিক সংঘাত আর দুটা ফৈদর মাজত হয়েছিল ভয়ঙ্কর সংঘর্ষ আর এই সন্দর্ভত আব্দুল রফিকর বাসগৃহলৈ গৈছিল হিঙুরি আরক্ষীর দল আর সেই সময় আব্দুল রফিকে পলায়ন করতেই গুলিচালনা করে আরক্ষীয়ে আর এই গুলিচালনার ফলত আব্দুল রফিকর মুখমণ্ডলত লাগিছে গুলি আর গুলিবিদ্ধ আব্দুল রফিকে বর্তমান আত্মগোপন করেছে।
বন্ধুসকল, তাৰপিছত 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালোকে এটা সৰু ৰিকুৱেষ্ট, যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, দুদৰ্শ সন্ত্ৰাসবাদী সংগঠন আইছিছৰ বিৰুদ্ধে দেশজুৰি অভিযান, ৰাষ্ট্ৰীয় অনুসন্ধানকাৰী সংস্থা চমুকৈ NIAৰ, আৰু এই অভিযানকালত গ্ৰেপ্তাৰ কৰা হৈছে 13 জন লোকক। ৰাষ্ট্ৰীয় অনুসন্ধানকাৰী সংস্থা চমুকৈ NIAৰ ISIS বা আইছিছৰ সন্ত্ৰাসবাদী কাৰ্যকলাপৰ বিৰুদ্ধে অভিযান, আৰু এই অভিযান কৰ্ণাটক আৰু মহাৰাষ্ট্ৰৰ 40টাতকৈ অধিক স্থানত চলিছে। জানিব পৰা মতে শনিবাৰে চলা এই অভিযানত 40টা স্থানৰ পৰা নিয়াই গ্ৰেপ্তাৰ কৰিছে 13 জন লোকক। জানিব পৰা মতে নিয়াই কৰ্ণাটক আৰু মহাৰাষ্ট্ৰ আৰক্ষীৰ সহায়ত এই অভিযান চলায়। এই গোচৰত অভিযুক্ত আৰু তেওঁলোকৰ সহযোগীসকলৰ দ্বাৰা পৰিকল্পনা কৰা এক অপৰাধমূলক কাৰ্যৰ সৈতে জড়িত। এইসমূহে আলকায়দা আৰু ISISকে ধৰি নিষিদ্ধ ঘোষিত সন্ত্ৰাসবাদী সংগঠনসমূহৰ হিংসাত্মক উগ্ৰপন্থী আদৰ্শৰ প্ৰতিশ্ৰুতি লৈ সন্ত্ৰাসবাদী দল গঠন কৰিছিল। সন্ত্ৰাসবাদী সংগঠনসমূহে ইছলামিক শাসন প্ৰতিষ্ঠা কৰাৰ বাবে হিংসাত্মক জেহাদ আৰম্ভ কৰিছিল, আৰু ইয়াৰ বাবে ধৰ্মৰ সহায় লৈ যুৱক যুৱতীসকলক সংগঠনৰ লগত জড়িত কৰিছিল। পৰৱৰ্তী খবৰ, প্ৰধানমন্ত্ৰী মোদীৰ গেৰাণ্টি মানেই ইণ্টাৰনেশ্যনেল গেৰাণ্টি। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক কোনো ৰাষ্ট্ৰই ভয় খুৱাব নোৱাৰে। প্ৰধানমন্ত্ৰী মোদীৰ প্ৰশংসাত এইবাৰ পঞ্চমুখ ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিন। প্ৰধানমন্ত্ৰী মোদীৰ গেৰাণ্টি মানেই ইণ্টাৰনেশ্যনেল গেৰাণ্টি। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক এইবাৰ উষ্ম প্ৰশংসা ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনৰ। সমগ্র বিশ্বতে প্রধানমন্ত্রী মোদীক বিশ্বাস করা হয়। প্রধানমন্ত্রী নরেন্দ্র মোদীক কোনো রাষ্ট্রই ভয় খুব নয়। আমেরিকা, রাশিয়া, চীন, পাকিস্তান কোনেও প্রধানমন্ত্রী নরেন্দ্র মোদীক ভয় খুব নয়। প্রধানমন্ত্রী নরেন্দ্র মোদীক দেশের স্বার্থর বিপরীতে সিদ্ধান্ত লবলৈ বাধ্য করব নারী। দেশের সুরক্ষার স্বার্থত কঠোর পদক্ষেপ লবলৈ কুণ্ঠাবোধ নকরে প্রধানমন্ত্রী মোদিয়ে। মই কল্পনাও কৰিব নোৱাৰোঁ যে মোদীক ভয় খুৱাব পাৰি, ভাবুকি দিব পাৰি বা কোনো সিদ্ধান্ত ল'বলৈ বাধ্য কৰাব পাৰি। মই নৰেন্দ্ৰ মোদীৰ প্ৰতিটো পদক্ষেপক পৰ্যবেক্ষণ কৰোঁ। এই মন্তব্য ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনৰ। পৰৱৰ্তী খবৰ, ৰাজ্যত পুনৰ ভয়ংকৰ বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে। এইবাৰ তিনিচুকীয়াৰ মাছমজিয়াত ৰহস্যজনক বিস্ফোৰণ। চিৰাপাট্টিৰ কানাড়া বেংক ভৱনত বিস্ফোৰণ। দ্বিতীয় মহলাৰ ব্যৱসায়ী তপন দত্তৰ ৰান্ধনীশালত বিস্ফোৰণ। ব্যৱসায়ীজনৰ কাৰ্যালয়ৰ ৰান্ধনীশালত এই বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে, আৰু এই বিস্ফোৰণত 3 জনকৈ লোক আহত হৈছে। আহত 3 জনকে তিনিচুকীয়া অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। পৰৱৰ্তী খবৰ, অসম মিজোৰাম সীমান্তত আৱিষ্কাৰ হৈছে 8ম শতিকাৰ হিন্দু বৌদ্ধ ভাস্কৰ্য। অসম মিজোৰাম আন্তঃৰাজ্যিক সীমান্তৰ সমীপত 8ম শতিকাৰ এক হিন্দু বৌদ্ধ ভাস্কৰ্য আৱিষ্কাৰ হৈছে। অসম বিশ্ববিদ্যালয়ৰ দৃশ্য কলা বিভাগৰ সহকাৰী অধ্যাপক ডক্টৰ গণেশ নন্দী আৰু গৱেষক ডক্টৰ বিনয় পালে এই ভাস্কৰ্যটি আৱিষ্কাৰ কৰে। অসম মিজোৰাম সীমান্তৰ সমীপৱৰ্তী পাহাৰীয়া অঞ্চলত এই শিল্পকৰ্ম আৱিষ্কাৰ হয়। হাইলাকান্দি জিলাৰ গাতে লাগি থকা মিজোৰামৰ মামিত জিলাৰ কুলালিয়ান গাঁৱত আৱিষ্কাৰ হয় এই ভাস্কৰ্যটি। অঞ্চলটোৰ স্থানীয় জনসংখ্যাৰ অধিকাংশই হিন্দু দেৱতাক পূজা কৰা ৰেং জনজাতিৰ। ডক্টৰ নন্দীৰ মতে ত্ৰিপুৰাৰ উনাকুটি আৰু পিলাকত পোৱা ভাস্কৰ্যৰ সৈতে এই ভাস্কৰ্যৰ সাদৃশ্য আছে। তেওঁ লগতে জানিবলৈ দিয়া মতে তেওঁলোকে মাত্ৰ এটা পূৰ্ণাকাৰৰ মূৰ্তিহে আৱিষ্কাৰ কৰিছে। ভাস্কৰ্যটি দেখাত ভগৱান বুদ্ধৰ দৰে, কিন্তু ভাস্কৰ্যটিৰ দেহৰ গঠন নাৰী দেহৰ দৰে বুলি তেওঁ উল্লেখ কৰে। ডক্টৰ নন্দীয়ে লগতে কয় যে মূৰ্তিটো বুদ্ধ নে হিন্দু দেৱতাৰ সেই সম্পৰ্কে তেওঁলোক নিশ্চিত হোৱা নাই, কিন্তু কম্বোডিয়াত পোৱা বুদ্ধ মূৰ্তিৰ সৈতে এই শিল্পৰ সাদৃশ্য আছে বুলি তেওঁ লগতে জানিবলৈ দিয়ে। অধ্যাপক নন্দীয়ে কয় যে এই ভাস্কৰ্যসমূহৰ শিল্পৰূপ গুপ্ত আৰু পলযুগত, অৰ্থাৎ 7500-1200 খ্ৰীষ্টাব্দৰ ভিতৰত পোৱা শিল্পৰূপৰ সৈতে মিল আছে। ইফালে গুৱাহাটীৰ পৰা ভাৰতৰ প্ৰত্নতাত্বিক জৰীপৰ এটা দলে এই স্থান পৰিদৰ্শন কৰাৰ সম্ভাৱনা আছে।